দীপালী বৰঠাকুৰৰ নামেৰে হওক বগীবিল দলং। এই আহ্বান জুবিন গাৰ্গৰ। বগীবিল দলঙৰ নামকৰণক লৈ হৈ থকা বিতৰ্ক আৰু চৰ্চাৰ মাজতে দীপালী বৰঠাকুৰৰ নামেৰে দলংখন হোৱাটো বিচাৰিছে জুবিন গাৰ্গে। ডেৰগাঁৱৰ নাহৰণি মাছগাঁৱত কলাগুৰু আৰ্টিষ্ট ফাউণ্ডেশ্যনৰ সাহায্য অৰ্থে এখন প্ৰীতি ফুটবল মেচ খেলাৰ অন্তত নিজৰ মনৰ কথা ব্যক্ত কৰিলে জুবিন গাৰ্গে। পুহমহীয়া হাড় কপোৱা জাৰত এইদৰেই ডেৰগাঁৱত ফুটবল খেলিলে জুবিনে। বুধবাৰে নিশা সংবাদকৰ্মী একাদশ আৰু জুবিন গাৰ্গ একাদশৰ মাজত অনুষ্ঠিত ফুটবল মেচখন চাবলৈ ব্যাপক ভিৰ পৰিলক্ষিত হ'ল নাহৰণিৰ মাছগাঁৱৰ খেলপথাৰত। ফুটবলক অসমত অধিক জনপ্ৰিয় কৰাৰ পৰিকল্পনাৰ কথাও ক'লে জুবিনে। ফুটবলক লৈ আমি এটা বিপ্লৱ সৃষ্টি কৰিব বিচাৰিছোঁ গোটেই অসমত। ডাঙৰ ফুটবল একাডেমি খুলিবলৈ চেষ্টা কৰি আছোঁ, চৰকাৰকো সহায় বিচাৰিছোঁ আৰু প্ৰত্যেকটো জেগাত আমি সৰু সৰু এনেকুৱা ক্লাব কৰিম, সৰু সৰু একাডেমি, তাৰ মেইন চেণ্ট্ৰেল গুৱাহাটী। জুবিন আৰু জনপ্ৰিয় কণ্ঠশিল্পী বাবুক কাষতে পাই উৎফুল্লিত হৈ পৰিল ক্ৰীড়ানুৰাগীসকল। বহুত ভাল লাগিলে গাঁৱক চাবৰ কাৰণে, চবৰে হয়তো আশা থাকে আৰু আজি হয়তো আমাৰ গাঁৱত আহিছে, সেইটো আশা খুব বহুত ভাল লাগিছে। গোলাঘাট ডিষ্ট্ৰিক্টত যথেষ্ট আমি সুখী হৈছোঁ। উল্লেখযোগ্য যে এই প্ৰীতি ফুটবল মেচখনত জয়লাভ কৰে জুবিন গাৰ্গ একাদশে। ডেৰগাঁৱৰ পৰা দীপক শইকীয়া, DY365।